হত্যা হিংসা দুর্নীতি ধর্ষণৰ বাতৰি মাজতে আজি আমি আপোনাক এটা ধনাত্মক খবৰ দিব বিচাৰিছো খেতি পথাৰত এগৰাকী আৰক্ষীৰ উচ্চপদস্থ বিষয়াই সৰণচুই আশীৰ্বাদ লৈছে এগৰাকী মহিলাৰ বিষয়াজনৰ সফলতাৰ আঁৰত লুকাই আছে এই মহিলাগৰাকীৰ কঠোৰ পৰিশ্ৰম যাৰ বাবে মহিলাগৰাকীৰ সৰণচুইছে ডিএছপি গৰাকী সামাজিক মাধ্যমতো অতি ব্যাপক ৰূপে ভাইৰেল হৈ পৰিছে এই বিশেষ দৃশ্য এটা যুগ আৰু ভাগ্য সলনি কৰিবলৈ শিক্ষাই যথেষ্ট পুনৰ চৰ্চাত মধ্যপ্ৰদেশৰ ডিএছপি সন্তোষ পেটেল এই যে মহিলাগৰাকী দেখিছে এয়া ডিএছপি সন্তোষ পেটেলৰ বায়েক খেতিপথাৰত ঘাঁহ কাটি থকা বায়েকৰ চৰণচুই আশীৰ্বাদ লৈছে এইগৰাকী ডিএছপি সন্তোষ পেটেলে অতি দৰিদ্ৰ পৰিয়ালত জন্মগ্ৰহণ কৰা সন্তোষক মাক আৰু বায়েকে মেৰি অতি কষ্টৰে পঢ়ুৱাইছিল গোৱালিয়ৰৰ এইগৰাকী ডিএছপিৰ জীৱন সংগ্ৰামৰ কাহিনী শুনিলে খন্তেকৰ বাবে আপুনিও ভাবিবলৈ বাধ্য হ'ব লগতে অনুধাৱন কৰিব যে কষ্টৰ জৰিয়তে কিদৰে অসাধ্যকো সাধন কৰিব পাৰি এটা যুগ আৰু ভাগ্য সলনি কৰিবলৈ শিক্ষাই যথেষ্ট সামাজিক মাধ্যমত এই বিশেষ ভিডিঅ'টো শ্বেয়াৰ কৰি সন্তোষে ক'লে যে এইগৰাকী মহিলাই নিজৰ ভায়েকক উচ্চ আসন দিবলৈ খেতি পথাৰত কাম কৰিছিল বাল্য বিবাহৰ জৰিয়তে কষ্টেৰে দিন কটোৱা বায়েকে নিজৰ ভায়েকক সাহস দিছিল কেতিয়াও বিদ্যালয় নোযোৱা মানুহগৰাকীয়ে ভায়েকৰ বাবে ৰুটি বনাই দিছিল বিভিন্ন সময়ত এইগৰাকী শীৰ্ষ পৰ্যায়ৰ আৰক্ষী বিষয়াক সাধাৰণ লোকৰ সৈতে সময় কটোৱা দেখা যায় পুনৰবাৰ এই বিশেষ ভিডিঅ'ৰ জৰিয়তে সামাজিক মাধ্যমত ব্যাপক ৰূপত ভাইৰেল হৈ পৰিছে ডিএছপি সন্তোষ কুমাৰ নেশ্যনেল ডেস্ক ৰিপৰ্ট এনবি নিউজ এটা যুগ আৰু ভাগ্য সলনি কৰিবলৈ শিক্ষাই যথেষ্ট পুনৰ চৰ্চাত মধ্যপ্ৰদেশৰ ডিএছপি সন্তোষ পেটেল এই যে মহিলাগৰাকী দেখিছে এয়া ডিএছপি সন্তোষ পেটেলৰ বায়েক খেতিপথাৰত ঘাঁহ কাটি থকা বায়েকৰ চৰণচুই আশীৰ্বাদ লৈছে এইগৰাকী ডিএছপি সন্তোষ পেটেলে অতি দৰিদ্ৰ পৰিয়ালত জন্মগ্ৰহণ কৰা সন্তোষক মাক আৰু বায়েকে মেৰি অতি কষ্টৰে পঢ়ুৱাইছিল গোৱালিয়ৰৰ এইগৰাকী ডিএছপিৰ জীৱন সংগ্ৰামৰ কাহিনী শুনিলে খন্তেকৰ বাবে আপুনিও ভাবিবলৈ বাধ্য হ'ব লগতে অনুধাৱন কৰিব যে কষ্টৰ জৰিয়তে কিদৰে অসাধ্যকো সাধন কৰিব পাৰি এটা যুগ আৰু ভাগ্য সলনি কৰিবলৈ শিক্ষাই যথেষ্ট সামাজিক মাধ্যমত এই বিশেষ ভিডিঅ'টো শ্বেয়াৰ কৰি সন্তোষে ক'লে যে এইগৰাকী মহিলাই নিজৰ ভায়েকক উচ্চ আসন দিবলৈ খেতি পথাৰত কাম কৰিছিল বাল্য বিবাহৰ জৰিয়তে কষ্টেৰে দিন কটোৱা বায়েকে নিজৰ ভায়েকক সাহস দিছিল কেতিয়াও বিদ্যালয় নোযোৱা মানুহগৰাকীয়ে ভায়েকৰ বাবে ৰুটি বনাই দিছিল বিভিন্ন সময়ত এইগৰাকী শীৰ্ষ পৰ্যায়ৰ আৰক্ষী বিষয়াক সাধাৰণ লোকৰ সৈতে সময় কটোৱা দেখা যায় পুনৰবাৰ এই বিশেষ ভিডিঅ'ৰ জৰিয়তে সামাজিক মাধ্যমত ব্যাপক ৰূপত ভাইৰেল হৈ পৰিছে ডিএছপি সন্তোষ কুমাৰ নেশ্যনেল ডেস্ক ৰিপৰ্ট এনবি নিউজ